ইতিহাসৰ উজ্জ্বল নক্ষত্ৰ অমৃত কণ্ঠৰ গায়ক সুৰকাৰ গীতিকাৰ বাদ্যযন্ত্ৰী চলচ্চিত্ৰ অভিনেতা পৰিচালক প্ৰযোজক চিত্ৰনাট্যকাৰ কবি লেখক দুৰ্বাৰ প্ৰকৃতিপ্ৰেমী মানৱতাবাদী নিঃস্ব নিক্ষীণ দৰিদ্ৰজনৰ বুকুৰ এফাল যি মাথো এটি নাম নহয় এটি মহৎ অনুষ্ঠান আমাৰ বুকুৰ অনদী আবেগ অনন্য সাহসী শিল্পী সত্তা জুবিন গাৰ্গলৈ মাকুমৰ শিল্পী সমাজৰ একাজলি শ্ৰদ্ধাঞ্জলি স্বাভিমানী অসমীয়াই এটি যুগৰ স্ৰষ্টা আজন্ম শিল্পী সত্তা আকাশ সাগতী সাগৰ তলিত শুব খোজা সংগীত আকাশৰ এক অনন্য সূৰ্য যাৰ জ্যোতিয়ে কেতিয়াও নাভাগৰাৰ প্ৰতিশ্ৰুতি দি জাতিটোক ধুমুহাৰ সতে যুঁজিবলৈ শিকাই গ'ল জাতি ধৰ্ম ভাষা নিৰ্বিশেষে একতাৰ দোলেৰে আঁতি আঁতি বান্ধি থৈ গ'ল জাতিক ভাল পোৱা মাটি আৰু মানুহৰ গান গাই কেতিয়াও ভাগৰি নপৰা খেয়ালী মনৰ অভিমানী মানুহজনে সেয়েহে মানুহক ভাল পোৱাৰ দুৰ্বাৰ হেঁপাহেৰে কৈছিল মোৰ কোনো জাতি নাই মোৰ কোনো ধৰ্ম নাই মোৰ কোনো ভগৱান নাই মই মুক্ত মই কাঞ্চনজঙ্ঘা এই শৰতৰ প্ৰভাতী ফুলে জুবিনবিহীন ৰাতিৰ কথা ক'ব এতিয়াৰ পৰা প্ৰতি মেঘালী নিশা জোনে ক'ব তোমাকেই মোৰ বেথা গান গোৱা স্বাধীন চৰাই এটি হেৰাই যোৱাৰ যন্ত্ৰণাত উচুপি উঠা শৰতে মাথো লৈ আনিছে সীমাহীন অস্থিৰতা নীৰৱতা নিস্তব্ধতা
দিয়া মোক তোমাৰ প্ৰেমৰ সৰোবৰ। বহু যুগ মই পিয়াসত আছো, পুৰি চাই হ'ব দিয়া মোক তোমাৰ ৰৌদ্ৰৰ প্ৰখৰতাত। ভস্মীভূত হ'ব দিয়া মোৰ জৰ্জৰিত দেহা। মোৰ ছালৰ কুহে কুহে কিলবিলাই ফুৰিছে তোমাৰ স্পৰ্শৰ নিৰবিচ্ছিন্ন সুখ। তুমি সপোন নে দিঠ মই আজিও নাজানিলো। এইগৰাকী সংগীতৰ অনন্য সূৰ্য, কেনেকৈ কওঁ বিদায়। প্ৰজন্মৰ পৰা প্ৰজন্মলৈ অগণিত অনুৰাগীৰ হৃদয়ৰ মণিকোঠত স্বতঃস্ফূৰ্তভাৱে বৈ থাকিব তেওঁৰ গীতৰ ভাৱ, ভাষা, সুৰ। অনন্তকাললৈ অসমীয়াৰ তেজে তেজে বগাই ফুৰিব এই অমিতাভ কণ্ঠৰ ধুমুহাৰ দৰে মায়াবিনী সুৰৰ উজ্জ্বল ৰূপ। সুৰৰ আকাশৰ পৰা হঠাতে খহি পৰিব খোজা এই উজ্জ্বল নক্ষত্ৰক দুহাতেৰে ধৰি ৰাখিবলৈ আগবাঢ়ি আহিছে শত সহস্ৰ লক্ষ লক্ষ জনতা। যাৰ কোনো ধৰ্ম নাই, জাতি নাই। হেৰাই যাব খোজা সূৰ্য চোৱা আকৌ উজ্বলি উঠিছে, যাৰ পোহৰত আগতকৈও অধিক জিলিকি উঠিব দূৰৰ কাঞ্চনজংঘা, দূৰৰ কাঞ্চনজংঘা, দূৰৰ কাঞ্চনজংঘা। দূৰৈৰ কাঞ্চনজংঘা।